নমস্কাৰ মই ডেটিনৰ হতে ষ্টুডিঅত মই প্ৰিয়ংকা গৰকুটি মিছামাৰী আৰু লামডিং গণঞ্চলৰ পিছত এবাৰ কাজিৰঙাত প্ৰশাসনৰ উচ্চেত শনিবাৰে পুৱাৰে পৰা পূৰ্ণতমে চলিছে উচ্চেত প্ৰক্ৰিয়া কাজিৰঙাৰ গ্ৰীণ আছিয়ানা নামৰ ৰিজৰ্টত চলিছে প্ৰশাসনৰ বুলডোজাৰ গোলাঘাট উপায়ুক্তৰ নিৰ্দেশমতে হালধিবাৰী এনিমেল কৰিডৰত অবৈধভাৱে নিৰ্মাণ কৰা গ্ৰীণ আছিয়ানা ৰিজৰ্ট ভাঙি পেলোৱাৰ কাম আৰম্ভ কৰিছে ইতিমধ্যে প্ৰশাসনে সীমাৰ বেৰ ভাঙি এনিমেল কৰিডৰ পুনৰ মুকলি কৰিব প্ৰশাসনে উল্লেখ যে 2019 বৰ্ষৰ 12 এপ্ৰিলৰ পিছত কাজিৰঙাৰ এনিমেল কৰিডৰত সকলো ধৰণৰ নিৰ্মাণ কাৰ্য বন্ধ কৰাৰ নিৰ্দেশ দিছিল উচ্চতম ন্যায়ালয়ে গৰকুটি মিছামাৰী আৰু লামডিং বনাঞ্চলৰ পিছত এবাৰ কাজিৰঙাত প্ৰশাসনৰ উচ্চেত অভিযান শনিবাৰে পুৱাৰে পৰা পূৰ্ণতমে চলিছে উচ্চেতৰ প্ৰক্ৰিয়া কাজিৰঙাৰ গ্ৰীণ আছিয়ানা নামৰ ৰিজৰ্টত চলিছে প্ৰশাসনৰ বুলডোজাৰ গোলাঘাট উপায়ুক্তৰ নিৰ্দেশমতে হালধিবাৰী এনিমেল কৰিডৰত অবৈধভাৱে নিৰ্মাণ কৰা গ্ৰীণ আছিয়ানা ৰিজৰ্টখন ভাঙি পেলোৱাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে প্ৰশাসনে উচ্চেত অভিযান অব্যাহত আছে সীমাৰ বেৰ ভাঙি এনিমেল কৰিডৰ পুনৰ মুকলি কৰিব প্ৰশাসনে উল্লেখ যে 2019 বৰ্ষৰ 12 এপ্ৰিলৰ পিছত কাজিৰঙাৰ এনিমেল কৰিডৰত সকলো ধৰণৰ নিৰ্মাণ কাৰ্য বন্ধ কৰাৰ নিৰ্দেশ দিছিল উচ্চতম ন্যায়ালয়ে জনাইছো গৰুখুটি মিছামাৰী আৰু লামডিং বনাঞ্চলৰ পিছত এইবাৰ উচ্চেত অভিযান চলাইছে কাজিৰঙাত কাজিৰঙাত এবাৰ প্ৰশাসনৰ উচ্চেত অভিযান শনিবাৰে পুৱাৰে পৰা পূৰ্ণদমে চলি আছে উচ্চেত প্ৰক্ৰিয়া কাজিৰঙাৰ গ্ৰীণ আছিয়ানা নামৰ ৰিজৰ্টখনত চলিছে প্ৰশাসনৰ উচ্চেত অভিযান গোলাঘাট উপায়ুক্তৰ নিৰ্দেশমতে হালধিবাৰী এনিমেল কৰিডৰত অবৈধভাৱে নিৰ্মাণ কৰা গ্ৰীণ আছিয়ানা ৰিজৰ্টখন ভাঙি পেলোৱাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে প্ৰশাসনে উচ্চেত অভিযান অব্যাহত আছে গ্ৰীণ আছিয়ানা ৰিজৰ্টত এবাৰ কাজিৰঙাত উচ্চেত অভিযান অব্যাহত আছে গৰুখুটি মিছামাৰী আৰু লামডিং বনাঞ্চলৰ পিছত এবাৰ কাজিৰঙাত প্ৰশাসনৰ উচ্চেত অভিযান অব্যাহত আছে এই বিষয়ে আমি কথা পাতিম আমাৰ সাংবাদিক বিতুপন বৰাৰ সৈতে বিতুপন আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে উচ্চেত অভিযান অব্যাহত আছে কাজিৰঙাৰ গ্ৰীণ আছিয়ানা ৰিজৰ্টত হয় প্ৰিয়ংকা চক আজি প্ৰায় 10 বজাৰ পৰা এই উচ্চেত অভিযান আৰম্ভ হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যি 9টা এনিমেল কৰিডৰ আছিল গোলাঘাট জিলাৰ আৰু নগাঁও জিলাৰ সেই গোলাঘাট জিলাৰ যি হালদিবাৰী এনিমেল কৰিডৰ 5.47 কিলোমিটাৰ যি ক্ষমা কৰিব 7.47 কিলোমিটাৰ যি এনিমেল কৰিডৰ আছিল সেই এনিমেল কৰিডৰ উচ্চেত অভিযান চলিছে আৰু যিহেতু উচ্চতম ন্যায়ালয়ে 2019 বৰ্ষৰ 12 এপ্ৰিলৰ পাছত কাজিৰঙাৰ এনিমেল কৰিডৰসমূহ যিসমূহ অবৈধ নিৰ্মাণ কাৰ্য চলিছিল সেই নিৰ্মাণ কাৰ্যসমূহ ভাঙি পেলাবৰ বাবে যোৱা 6 অক্টোবৰত এক পুনৰ নিৰ্দেশ জাৰি কৰিছিল আৰু সেই নিৰ্দেশমৰ্মে 28 দিনৰ সময়সীমা যি বান্ধি দিয়া হৈছিল আৰু সেই নিৰ্দেশৰ পাছতে গোলাঘাট জিলা প্ৰশাসনে এতিয়া কাজিৰঙাৰ যি গ্ৰীণ আছে এনে নামৰ ৰিজৰ্টটো আছে ৰিজৰ্টৰ যি সীমা দেৱাল তেওঁলোকে 2019 বৰ্ষৰ 12 এপ্ৰিলৰ পাছত তেওঁলোকে নিৰ্মাণ কৰিছিল আৰু সেই ৱাল এতিয়া ভাঙি পেলোৱা হৈছে যিহেতু ইয়াত বুলডোজাৰ লগাই গোটেই সম্পূৰ্ণ ভাঙি পেলোৱা হৈছে ৱালসমূহ দুখনকৈ ৱাল ভাঙি পেলোৱা হৈছে ইয়াত আৰক্ষী মহকুমা প্ৰশাসন বন বিভাগকে ধৰি সকলো ইয়াত সষ্টম হৈ আছে আৰু যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় যিহেতু এই পঞ্চম সংযোজনৰ যি এলেকাত যি এনিমেল কৰিডৰ তেওঁলোকে ৱাল নিৰ্মাণ কৰিছিল পূৰ্বতে এই অঞ্চলটোতে ৱাল নিৰ্মাণৰ ফলত এটা হাতী আৱদ্ধ হ'ব লগা হৈছিল বানপানীৰ সময়ত আৰু বানপানীৰ সময়ত বিভিন্ন বন্যপ্ৰাণী দেখিবলৈ পোৱা যায় যে এই পথেৰে অহা যোৱা কৰে আৰু এই ৱালখনে বিভিন্ন সময়ত এই বন্যপ্ৰাণী অহা যোৱাৰ বাধাৰ সৃষ্টি কৰি আহিছিল হয় ইতিমধ্যে উচ্চেত অভিযান অব্যাহত আছে তাৰপিছত আৰু ক'ত ক'ত উচ্চেত চলোৱা হ'ব কাজিৰঙাত হয় প্ৰিয়ংকা চক কাজিৰঙাৰ দক্ষিণৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 9টা এনিমেল কৰিডৰ আছে তাৰে এটা এনিমেল কৰিডৰ যি পানবাৰী এনিমেল কৰিডৰ বুলি কয় সেই এনিমেল কৰিডৰত কোনো ধৰণৰ তেনেকুৱা অবৈধ নিৰ্মাণ কাৰ্য চলা নাই বাকী যি 8টা এনিমেল কৰিডৰ আছে সেই 8টা এনিমেল কৰিডৰত ইতিমধ্যে বিভিন্ন ধৰণৰ নিৰ্মাণ কাৰ্য চলি আহিছে ইয়াত বিভিন্নজন আচলতে নেতাৰো আচলতে তাত অতিথিশালা বা তেনেধৰণৰ গৃহ নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰথম আজি যিহেতু আমি বন বিভাগৰ লগত কথা পাতিছিলোঁ বন বিভাগে কৈছে যে আৰম্ভণি আজি আৰম্ভ কৰা হৈছে আৰু বাকীসমূহ যিসমূহ এনিমেল কৰিডৰত তেনেধৰণৰ অবৈধ নিৰ্মাণ কাৰ্য চলি আহিছে বা নিৰ্মাণ কাৰ্য হৈছে 2019 চনৰ 12 এপ্ৰিলৰ পাছত সেই সকলোসমূহ উচ্চেত চলোৱা হ'ব বুলি বন বিভাগে আমাক জানিবলৈ দিছে প্ৰিয়ংকা গতিকে আৰম্ভণি হৈছে ইয়াৰ পিছত আৰু উচ্চেত অভিযান চলিব নহয় জানো হয় হয় নিশ্চয়কৈ প্ৰিয়ংকা চক যিহেতু বন্যপ্ৰাণী সুৰক্ষাৰ কাৰণে কাজিৰঙাৰ যে বন বিভাগ বা জিলা প্ৰশাসন নগাঁও হওক বা গোলাঘাটেই হওক বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ হাতত লৈ অহা দেখিবলৈ পোৱা গৈছে আৰু
এক যি সুপ্রিম কোর্টত এক গোচর তরিছিল কাজিরঙ্গা যে আর ডি আই একটিভিষ্ট রোহিত চৌধুরী নামের লোকজনে তার পাছতে 2019 বর্ষর এপ্রিল মাহর 12 এপ্রিলের পাছত সকল ধরনের আসলে ইয়াত দেখবল গেছিল যে বিভিন্ন সময় পাহাড় খনন পর্যন্ত হয়েছিল সেই সকল বন্ধ করে দিয়া হয়েছিল আর এই নির্মাণ কার্যরও বন্ধ করে দিয়া হয়েছিল যাতে কোনো 2019 চনের 12 এপ্রিলের পাছত নির্মাণ করব নয় তথ্যতো কিন্তু গ্রীন আসিয়ানা কর্তৃপক্ষ যি আছে বাউন্ডারি ওয়াল নির্মাণ করেছিল সেই উচ্চতম ন্যায়ালয়ের নির্দেশ অবমাননা করে আর যার বাবে জেলা প্রশাসনে এটা গ্রীন আসিয়ানা রিজর্টর বাউন্ডারি ওয়াল ভাঙি পেলাবলে বাধ্য হয়েছে প্রিয়ঙ্কা হয় ধন্যবাদ জানাইছো বিতুপন পুনৰ জনাইছো গৰুঘটি মিছামাৰী আৰু লামডিং বনাঞ্চলৰ পিছত এবাৰ কাজিৰঙাৰ প্ৰশাসনৰ উচ্ছেদ অভিযান শনিবাৰে পুৱাৰে পৰা পূৰ্ণদমে চলিছে উচ্ছেদ প্ৰক্ৰিয়া কাজিৰঙাৰ গ্ৰীণ আছিয়ানা নামৰ ৰিজৰ্টত চলিছে প্ৰশাসনৰ বুলডোজাৰ গোলাঘাট উপায়ুক্তৰ নিৰ্দেশ মৰ্মে হালধিবাৰী এনিমেল কৰিডৰত অবৈধভাৱে নিৰ্মাণ কৰা গ্ৰীণ আছিয়ানাৰ ৰিজৰ্টখন ভাঙি পেলোৱাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে প্ৰশাসনে আরক্ষী এপিডিসিএলের পিছত এবার টেপ